কেইদিনমান ধৰি সামাজিক মাধ্যমত চৰ্চা হৈ আছে যে জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰণী বিষয়ৰ বিয়া। আমাৰ সৈতে বৰ্ষা বা আছে, আমি বৰ্ষা বাৰ পৰা জানিবলৈ চেষ্টা কৰিম বৰ্ষা বা বিয়াৰ এটা চৰ্চা হৈ আছে, সঁচা নেকি কথাটো? সঁচা কথাটো, এইটো মিছাও নহয়। মানে এজন সংগী, বিয়া বা স্বামী পত্নী এইটো কথা বুলি নহয়, সমাজ এখনত থাকোঁ যিহেতু সেই নিয়মেৰে আগুৱাবই লাগিব। কিন্তু আচলতে আমাক প্ৰত্যেককে এজন সংগীৰ প্ৰয়োজন। বহু সময়তে বহুতো লোক থাকে লগত, কিন্তু এনেকুৱা এটা সময় থাকে য'ত তাৰমানে কোনোবাই হাতখন ধৰি হ'লেও ক'ব যে হ'ব মই আছোঁ, একো চিন্তা কৰিব নালাগে। গতিকে সেই তেনেকুৱা সংগী এজন চবকে, সকলোকে হয়তো প্ৰয়োজন। যোৰহাটৰ ভাস্কৰ বৰুৱাৰ সৈতে বিবাহত বিবাহপাশত আবদ্ধ হ'ব, নতুন জীৱনলৈ পাতনি মেলিবলৈ ওলাইছে, কিন্তু কেনেকৈ চিনাকি হৈছিলে, প্ৰেম কেনেকৈ হৈছিলে অকণমান যদি? প্ৰেম তেনেকৈ প্ৰেম বুলি মানে নকওঁ, কিন্তু মানে এটা বুজাবুজি, এটা আণ্ডাৰষ্টেণ্ডিং। তেওঁ মোক সাংঘাতিকভাৱে বুজি পায়, আৰু ময়ো তাৰমানে তেওঁৰ যি জীৱন সংগ্ৰাম, পিতৃ মাতৃক হেৰুৱালে 2017 চনত, তাৰপিছত তাৰমানে মই ইনষ্টাগ্ৰামত লগ পাইছিলোঁ, এনেই কেতিয়াবা কথা পাতোঁ, কিন্তু লাহে লাহে মই নিজৰ ব্যক্তিগত কথা কিছুমান শ্বেয়াৰ কৰিবলৈ ল'লোঁ, আৰু অলপ বেলেগ ধৰণৰ। মোৰ ফোন নম্বৰ নিবিচাৰে, এনেইতো সাধাৰণতে পটককৈ কোনোবাক কাৰোবাক ৰিপ্লাই কৰিলে প্ৰথমতে কয় মেম কেন আই হেভ ইয়াৰ হোৱাটছএপ নম্বৰ বা ফোন নম্বৰ, হি নেভাৰ আস্কড মাই, কেতিয়াও মোৰ ফোন নম্বৰ খোজা নাছিল। তাৰপিছত আৰু তেনেকৈ কথা পাতোঁতে পাতোঁতে তেওঁৰ জীৱন সংগ্ৰাম, মোৰ জীৱন সংগ্ৰাম, ইজনে সিজনৰ খালানে শুলানে আহিলানে, এইবিলাক, কাৰণ তেওঁতো যোৰহাটত, মই গুৱাহাটীত, চ' এই যে খবৰ লোৱালৈ, সেই খবৰ লওঁতে খবৰ নোলোৱাকৈ থাকিব নোৱাৰা হৈ গ'লোঁ, আৰু ইমানেই খবৰ ল'লোঁ। তাৰপিছত আমি ভাবিলোঁ যে ফোনতে খবৰ লৈ থকাতকৈ একেলগে থাকি নিজৰ ইজন সিজনৰ খবৰ লৈ ইজনৰ আনজনক ভালকৈ ৰাখোঁ, সেইটোৱে। চিনাকি প্ৰথম ক'ত হৈছিলে অকণমান যদি প্ৰাগ নিউজৰ দৰ্শকসকলক কয়? ইনষ্টাগ্ৰামতে লগ পাইছিলোঁ মই। প্ৰথম মেছেজ কোনে কৰিছিলে? ভাস্কৰে কৰিছে। তাৰপিছত দেখিছোঁ মেছেঞ্জাৰতো আগতে বহুত মেছেজ দিছে, ফেচবুকতো ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই থৈছে, মই একচেপ্ট কৰাই নহয়। তেওঁ ইনষ্টাগ্ৰামত মেছেজ দিছিল যে মেম, এই উক্ত এটি গীতৰ কথা আৰু, কি বহুত গান কৰি থাকোঁ, কৰি দিওঁ আৰু কেতিয়াবা কিছুমান গান, ই কৈছে মেম ইউ লুক ভেৰি বিউটিফুল ইন দিছ ছং, বাট দিছ ছং ইজ নট গুড, প্লিজ বি ছিলেক্টিভ ইন ডুইং ছং। তো ইমান সুন্দৰকৈ উপস্থাপন কৰিছিলে গঠনমূলকভাৱে, কাৰণ দুটা হ'ব পাৰে, কোনোবাই খুব মৰম কৰে, সৰহসংখ্যকে মৰম কৰে, ভাল পায়, ভক্তি কৰে বা শ্ৰদ্ধা কৰে, খুব ভাল ভাল কথা লিখে, আৰু কোনোবাই একদম বেয়াকৈ লিখে ট্ৰল কৰোঁতে। বাট ভাস্কৰ বৰুৱা ৱাজ সামৱান যিয়ে ইমান কনষ্ট্ৰাকটিভ ৱেত এটা সমালোচনা উপস্থাপন কৰিছে, মোৰো মানে লাগি গ'ল, এই মানে কৈফিয়ত দিব লাগিব, ইমান ভালকৈ কৈছে। ময়ো ক'লোঁ এক্সপ্লেনেশ্যন যে কি কাৰণত কৰি দিওঁ, সেই তেনেকৈ আৰম্ভ হৈছিলে কথা পতা। মানে পজিটিভ সমালোচনা কৰি পেলাই আপোনাৰ লগত প্ৰেমৰ হৈছিলে। গতিকে বিয়াখন কেতিয়া হ'ব, বিয়াৰ তাৰিখটো যদি প্ৰাগ নিউজৰ যোগেদি আপোনালোকে কয়? এই এতিয়াতো অ'পেন ছিক্ৰেট হৈ গৈছে আৰু, বিয়া 22 ফেব্ৰুৱাৰী, ফাগুন মাহটো আচলতে মোৰ খুব প্ৰিয়। ক'ৰবাত নিজকে তাৰমানে অলপ ফাগুনৰ মাহটো নিচিনাও লাগে, একদম চব আছে, মানে শিমলুজোপাই সাংঘাতিক ৰঙা কৰি ৰাখে, পলাশ ফুলে, শিমলু ফুলে, কিন্তু তথাপিও চৌ দিশ একদম উকা ৰুঙা, ঠিক তেনেকুৱাই উকা ৰুঙা দিনবিলাকলৈ পুনৰ অকণমান ৰঙা ঘূৰাই আনিব বিচাৰিছোঁ। যিহেতু সকলোৱে এইকেইদিন ফেচবুকত চৰ্চা হৈছে যে জাতীয় ক্ৰাছ বুলি কৈছে ভাস্কৰ বৰুৱাক, গতিকে হাঁহি থকা এখন ফটো ভাইৰেল হৈ আছে আপোনাৰ সৈতে, গতিকে সকলোৱে আপোনাৰ শুভেচ্ছা দিছে, শুভেচ্ছা বাৰ্তা দিছে, গতিকে তেওঁৰ বিষয়লৈ কি ক'ম? ছ'চিয়েল মিডিয়াত ভাস্কৰ বৰুৱা আগৰ পৰাই চেলিব্ৰিটি। মই কওঁ, ভাস্কৰে যেতিয়া আগতে এখন প্ৰফাইল পিকচাৰ দিয়ে, প্ৰফাইল পিকচাৰখন 1500মান লাইকছ হয়, মই ভাবি ল'ৰাটো চেলিব্ৰিটিটো নহয়, আমাৰ হোৱাটো মানে স্বাভাৱিক, কিয় 1500 লাইকছ হয়? তাৰপিছত ইনফেক্ট ইনষ্টাগ্ৰামত মোৰ যিখন ভাস্কৰৰ লগত ফটো, সেইখন হায়েষ্ট লাইকছ। তো মই তাক কওঁ, বাপ ৰে, এতিয়া মই তাক কৈছোঁ ৱেলকাম টু দি চেলিব্ৰিটি জাংগল। মানুহে বৰ মানে মোকো তাৰমানে, মই যেতিয়া তেওঁৰ এই হাঁহিটোৰ আঁৰৰ সংগ্ৰামখিনি জানিছিলোঁ, স্কুল যায়, কোচিং কৰে, ভনীয়েক এজনী আছে, দুয়ো অকলে জীৱন যাপন কৰিছে মাক দেউতাক নোহোৱাকৈ, আমাক মায়ে ভাত বাঢ়ি থৈ দিয়ে বা বনাই থৈ দিয়ে, গৈ শ্বুটিঙৰ পৰা গৈ খাওঁ, তথাপিও ইমান কমপ্লেইনছ লাইফত, অমুক নাপালোঁ, তমুক নাপালোঁ, অমুকটো হ'ল,
কোনো কমপ্লেইন্স নাই ভাস্কৰ, সদায় হাঁহি থাকে আৰু সাংঘাতিক প্ৰেৰণা হাঁহিটো ভাস্কৰ। চ' মই ভাবিলোঁ এই হাঁহিকণে মোৰ জীৱনলৈও বহুত পজিটিভিটি আনিব আৰু মোকো বহুত সাহস দিব। যিহেতু যোৰহাটৰ বুলি আমি গম পালোঁ ভাস্কৰ বৰা, যিহেতু তেওঁৰ বিষয়ে ক'ব নেকি, তেওঁ এতিয়া কি কৰি আছে, ভাস্কৰ বৰা কি কৰি আছে অকণমান? এ হৰি, মোক এতিয়া ভাস্কৰে ডিঙিত চেপি নদৌৰিলে হৈছে আৰু। ভাস্কৰ মহৰ্ষি বিদ্যা মন্দিৰৰ টিচাৰ, ফিজিক্স আৰু মেথমেটিক্সৰ তেওঁ হেৰি, আৰু ইয়াতে তাতেও কোচিং ক্লাছেছ কৰে, টিউশ্যনছ কৰে, কোচিং ক্লাছেছ কৰে, পেছাগতভাৱে এজন শিক্ষক। আমি জনামতে আপোনালোক দুইজনৰ মাজত বয়সৰ কিছু ডিফাৰেঞ্চ আছে, গতিকে সেইটো আপোনালোক দুইজনে কেনেধৰণে লৈছে? আচলতে আচৰিত কথা, যেতিয়া মহিলাতকৈ পুৰুষজন সৰু হয় তেতিয়া সেইটো এটা চৰ্চাৰ বিষয় হৈ পৰে, কিন্তু পুৰুষজন মহিলাজনীতকৈ মহিলাগৰাকীতকৈ যিমানেই ডাঙৰ নহওক সেইটো চৰ্চাৰ বিষয় নহয়। সেইটো হয়তো সমাজত আৰু সময় লাগিব নাৰীক তেনেধৰণেও গ্ৰহণ কৰিবলৈ, কিন্তু মই ভাবোঁ এইটো একো বিষয়ে নহয় আলোচনাৰ। আচলতে মেচিয়ৰিটি ডিপেণ্ড কৰে, তেওঁ কিমান মেচিয়ৰ, কিমান মোক বুজি পায়, মই কিমান বুজি পাওঁ, আৰু জীৱনহে, মৃত্যুৰে কোনো ভৰসা নাই, আজি আছোঁ কাইলৈ নাই, গতিকে যিকেইটা দিন আছোঁ ভাল লগা এজন মানুহৰ লগত জীৱনটো কটাব বিচাৰিছোঁ। বিয়া খাবলৈ মাতিব নাই? এজন সঁচা সৎ মানুহৰ লগত জীৱন কটাব বিচাৰিছোঁ। বিয়া খাবলৈ মাতিব নাই? বিয়া খাবলৈ আচলতে এইবাৰ অলপ মানে সৰুকৈ প্ৰাইভেটকৈ বিয়াখন আয়োজন কৰা হৈছে কৰোণা কালত, আৰু সেয়া ভাল লাগিছে, পৰিয়াল চব বহুত সুখী, আৰু মোৰ আগৰ প্ৰয়াত স্বামীৰ শাহু শহুহঁতো সাংঘাতিক সুখী, মোৰ শহুৰে কন্যাদান কৰিব, মোৰ দেৱৰে আখৈ তুলিব, যিহেতু মোৰ দেউতাই আগতেই সুত ছিঙি মোক দান দিছিলে তেওঁলোকলৈ, গতিকে এইবাৰ শহুৰহঁতে কন্যাদান কৰিব। শুভেচ্ছা থাকিলে বৰ্ষাবাৰলৈ আৰু নতুন জীৱনলৈ শুভেচ্ছা থাকিলে, আৰু বৰ্ষাবাই খুব কম দিনৰ ভিতৰতে বিবাহপাশত আবদ্ধ হ'ব যোৰহাটৰ ভাস্কৰ বৰাৰ সৈতে, আৰু আমি সকলো বৰ্ষাবাৰৰ পৰা জানিবলৈ চেষ্টা কৰিলোঁ। পুনৰ বৰ্ষাবাৰলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ, ধন্যবাদ, অশেষ ধন্যবাদ। সমূহ অসমবাসীৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, আপোনালোকৰ আশীৰ্বাদ অত্যন্ত প্ৰয়োজনীয়, কাৰণ ভয় অকণমান থাকে মনত সদায়, সেই ভয়খিনি আপোনালোকৰ আশীৰ্বাদেৰেহে নোহোৱা হ'ব। ধন্যবাদ।